শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্য জুৰি প্ৰতিবাদ চৌবিছ ঘণ্টা বিদ্যুৎ যোগানৰ ফল প্ৰতিশ্ৰুতি দি ৰাইজৰ লগত বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ শনিবাৰে দিনটোত বিভিন্ন প্ৰান্তত ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ এফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ স্মাৰ্ট মিটাৰ লুণ্ঠন ৰাইজ আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণবজাৰত থকা শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আছুৱে বাহিৰ কৰে বিক্ষোভ কাৰ্যসূচী যি আতিশাৰ্য তাৰ লগে লগে বিদ্যুৎ মাচুল দৈনিক যি বৃদ্ধি আৰু অসমত বিদ্যুৎ যি নিয়মীয়াকৰণৰ দাবীত আমি সদৌ অসম ছাত্ৰ সন্থা আহ্বনত আমি সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাই যি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ এইখন চৰকাৰে অসমৰ সৰ্বোস্ত জনসাধাৰণক জীয়াটো ভোগাইছে স্মাৰ্ট মিটাৰৰ নামত আজি অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰত্যেক ঘৰে ঘৰে তেওঁলোকে বিদ্যুৎ অনিয়মীয়াভাৱে বা বিদ্যুতৰ মাছো লোৱা নিয়মীয়াভাৱে আজি প্ৰত্যেকখন ঘৰ আজি প্ৰতিশোধ কৰিবলগীয়া হৈছে আৰু সেইকাৰণে আমি ছাত্ৰ সন্থা আজি ক'ব বিচাৰিছোঁ যে স্মাৰ্ট স্মাৰ্ট নামটোৰ জৰিয়তে যিখন অসমত আজি বিদ্যুৎ যোগানৰ ক্ষেত্ৰত এইখন চৰকাৰ ব্যৰ্থ হৈছে বিদ্যুৎ বিভাগটো ব্যৰ্থ হৈছে তাৰপিছত তেওঁলোকে স্মাৰ্ট মিটাৰ লগাই তেওঁলোকে যি ধৰণৰ দৈনিক প্ৰত্যেকখন ঘৰৰ পৰা অবৈধভাৱে ধন সংগ্ৰহ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অচিৰেই এই স্মাৰ্ট মিটাৰ আমি বন্ধ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আমি দাবী জনাইছোঁ স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰতো আচলতে এনেকুৱা আপোনাৰ সাধ্য অনুসাৰে আপুনি আপোনাৰ ভঁৰালত ধান কিছুমান জমা কৰি ৰাখিছে আৰু এ পি ডি চি এল বা ৰাজ্য চৰকাৰে কি কৰে তেওঁলোকৰ ভোক অনুযায়ী নিগৰণিৰ নিচিনাকৈ আচলতে তেওঁলোকৰ আপোনাৰ ভঁৰালৰ পৰা ধানবোৰ খাই থাকে গতিকে এই যিবোৰ আচলতে ৰাজ্য চৰকাৰে এ পি ডি চি এলৰ দ্বাৰা স্মাৰ্ট মিটাৰ ঘৰে ঘৰে দি আচলতে স্মাৰ্টলি ডকাইতি কৰাৰ এক ব্যৱস্থা কৰিছে এইটো আচলতে বন্ধ কৰিব লাগে ইতিমধ্যে সমগ্ৰ ৰাজ্য জুৰি স্মাৰ্ট মিটাৰৰ ওপৰত আচলতে প্ৰতিবাদ হৈছে আমি অসমীয়া যুৱ মঞ্চ ইয়াৰ তীৱ ভাষাৰে প্ৰতিবাদ কৰিছোঁ আৰু আমি সকীয়াই দিছোঁ যে সাধাৰণ জন জনগণে স্মাৰ্ট মিটাৰৰ আচলতে বিষয়টো খুব ট্ৰাঞ্চপাৰেণ্টলি বুজিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰক অন্যথা কিন্তু মানুহৰ ঘৰে ঘৰে গৈ আমি স্মাৰ্ট মিটাৰবোৰ ভাঙি পেলাবলৈ আমি বাধ্য হ'ম স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা বেছি অসুবিধা হৈছে আমাৰ আমি এতিয়া ৰিচাৰ্জ কৰিব লাগে আগতে আমি দুইশ তিনিশ টকাত চলি গৈছিলোঁ এতিয়া কেৰাচিন তেলৰো দাম বঢ়াই দিছে আৰু আমাৰ হাজিৰা কৰি খোৱা মানুহ ৰিচাৰ্জটো মাহে মাহে ভৰা অসুবিধা আগতে এমাহ কিবাকৈ কামত যাব নোৱাৰিলে আমি বিল দিব নোৱাৰিলে কাৰেণ্টটো আছিলে পিছৰ মাহত বিলটো দি দিছিলোঁ আগতে মাহত আমাৰ দুটা ফেন টিভি আৰু তিনি চাৰিটা লাইট আমি জ্বলাইছিলোঁ আমাৰ দুইশ আঢ়ৈশ টকা আহিছিলে এতিয়া আমি হাজাৰ টকা ভৰাবই লাগে মাহটো নাযায় তথাপিতো আৰু কাৰেণ্ট নাথাকে কাৰেণ্ট দিনটো তিনি চাৰি ঘণ্টা কাৰেণ্ট নাথাকে স্মাৰ্ট মিটাৰ লগোৱাৰ পৰা বহুত অসুবিধা হৈছে কাৰণ কেলৈ এতিয়া চোৱা আমাৰ অকণমান যদি আমাৰ তিনিচুকীয়াত বা য'তে অসমতে হওক হয় অকণমান বৰষুণ দিয়াৰ লগে লগে আমাৰ কি হয় কাৰেণ্টটো কাটি দিয়ে কাৰেণ্টটো কাটে কাটি দিনটো কেতিয়াবা দুদিন কাটি দিব কেতিয়াবা তিনিদিন কাটি দিব কেতিয়াবা মানে তিনি ঘণ্টা চাৰি ঘণ্টাও নাহে আজি আমি সেই কাৰেণ্টটো নাথাকোঁতে আমি আমাৰ ৰেচনৰ দোকানত কেৰাচিন তেল দিছিলে কেৰাচিন তেলটো আজি লুপ্ত কৰি দিলে লুপট কৰি পিনি প্ৰাইভেটৰ বাহিৰত বিক্ৰী কৰি আছে নব্বৈ টকা এশ টকা লিটাৰকৈ কাৰণ কেলৈ আপজি দুখীয়া মানুহ দিয়া বস্তুখিনি বাহিৰত কিয় বিক্ৰী কৰিব লাগে আজি দুশ টকাৰ পইচা আমি ৰিচাৰ্জ পেলাই আমি দুদিন নাপালি আমি যে ফেন হ'লে আমাৰ ভয় লাগে কেলৈ কাইলৈ ৰিচাৰ্জ যদি কাটি দিয়ে আমি পোহৰ ক'ব পাম আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বিশেষ কথা আমি দুখীয়া মানুহ আমাৰ ল'ৰা ছোৱালী পঢ়াবই লাগিব যি কৰি হ'লেও সেইকাৰণে মই যদি দুখীয়া মানুহৰ যদি এই অসম চৰকাৰ বিজেপি চৰকাৰে যদি দুখীয়া যদি মূল্য বুজি পায় তেতিয়াহ'লে আগৰ মিটাৰটো দিব লাগে এতিয়া স্মাৰ্ট মিটাৰটো এৰুৱাই লৈ যাব লাগে বুলি মই ক'ব বিচাৰোঁ ৰাজ্যত স্মাৰ্ট মিটাৰৰ নামত জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক শক্তি বিভাগে শক্তি দেখুৱাইছে স্মাৰ্ট স্মাৰ্ট মিটাৰত ইতিমধ্যে ৰাজ্য জুৰি কিন্তু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে শেহতীয়াকৈ দেখা গৈছে দক্ষিণ মানকাছৰ জিলাতো যি স্মাৰ্ট মিটাৰ লগাইছে শক্তি বিভাগে স্মাৰ্ট মিটাৰত কিন্তু দেখা সময়ত বিল আহিব লাগে দুশ টকা সেই সময়ত ছশ আঠশ টকা মই সৈতে স্থানীয় ৰাইজ আছে মই কথা পাতিবলৈ যত্ন কৰিম যিহেতু স্মাৰ্ট মিটাৰৰ নামত বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে সেইমতে কি ক'ব স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যি আজি চাওক স্মাৰ্ট মিটাৰ দিছে এইটো আমি চৰকাৰক ধন্যবাদ জনাইছোঁ কিন্তু স্মাৰ্ট মিটাৰৰ জৰিয়তে যে ৰাইজক ৰামঠকন দি আছে আৰু ৰাইজক যে শোষণ কাৰ্য চলাই আছে এয়া কিন্তু বৰ নিন্দাজনক ঘটনা এই ঘটনা আমি অসম চৰকাৰক ধিক্কাৰ দিছোঁ আৰু গৰিহণা দিছোঁ স্মাৰ্ট মিটাৰৰ জৰিয়তে আজি আমাৰ ৰাইজৰ কোনো ধৰণৰ সুবিধা হোৱা নাই স্মাৰ্ট মিটাৰৰ জৰিয়তে আমাৰ ৰাইজৰ কেৱল ক্ষতিহে হৈছে আজি চাওক ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত আজি কি কৰিছে চৰকাৰে তিনিশ চাৰিশকৈ বিদ্যুৎ ইউনিট ফিৰি দিছে কিন্তু আমাৰ অসমত এক ইউনিট বিদ্যুতে ফিৰি দিয়া নাই আজি এনেকুৱা অৱস্থা দক্ষিণ শালমৰা মানকাচৰ জিলাখন এখন অসমৰ ভিতৰত দুখীয়া জিলা আৰু এই অঞ্চলৰ মানুহবোৰ দুখীয়া মানুহ কিন্তু চৰকাৰে কি কৰিছে বিদ্যুতৰ জৰিয়তে স্মাৰ্ট মিটাৰৰ জৰিয়তে আমাৰ সাধাৰণ ৰাইজক লুণ্ঠন হ্ৰাস কৰি আছে আজি চাওক স্মাৰ্ট মিটাৰৰ জৰিয়তে সাধাৰণ ৰাইজৰ কোনো সুবিধা হোৱা নাই কেৱল ক্ষতিয়ে হৈছে স্মাৰ্ট মিটাৰৰ জৰিয়তে যদি আমাৰ কিবা সুবিধা হ'লেহেঁতেন তেনেহ'লে আমি চৰকাৰক ধন্যবাদ জনালেহেঁতেন কিন্তু বিদ্যুৎ বিভাগে এটা মানে অপকৰ্ম এটা কাম কৰিছে বিদ্যুৎ বিভাগৰ কোনো ধৰণৰ যোগ্যতা নাই আজি বিদ্যুৎ বিভাগৰ যদি তেনেকুৱা যোগ্যতা থাকিলেহেঁতেন তেনেহ'লে অসমৰ মানুহক লৈ কিবা এটা চৰ্চা চিন্তা কৰিলেহেঁতেন উন্নতিৰ হকে কাম কৰিলেহেঁতেন আজি বিদ্যুৎ মন্ত্ৰী নন্দিতা গাৰ্লোচাতেকেইটা কি কৰিছে অসমৰ ৰাইজৰ হৈ আমাৰ দক্ষিণ আলমৰা মানকাছৰ জিলাতো নহয় অসমৰ মানে বিভিন্ন জিলাত এতিয়াও বিদ্যুতৰ সমস্যা সমাধান কৰিব পৰা নাই এই ক্ষেত্ৰত চৰকাৰ ব্যৰ্থ হৈছে চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ গৰিহণা দিছোঁ আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি স্পষ্টভাৱে অসম চৰকাৰ আৰু আমাৰ জিলা প্ৰশাসনক আহান জনাইছোঁ যে আমাৰ দক্ষিণ আলমৰা মানকাচৰ জিলাত বিদ্যুতৰ কাৰ্যালয় এটা আমাৰ তিনিটা কাৰ্যালয় হ'ব লাগে এটা হ্ৰদৰ হাঠি মাৰি থ'ব লাগে এটা বাগা ভাৰা থ'ব লাগে যিটো এই বিল কেনেকুৱা আহে বিলটো এওঁলোকে কি স্মাৰ্ট মিটাৰৰ জৰিয়তে এমাহত যদি বিল আহে একশ বিছ টকা নেক্সট মাহত বিল আহে পাঁচশ টকা হাজাৰ টকা এইটুকু কেনকা কথা এনেকা মানে লুণ্ঠন মানে কোনো সরকারে চলোৱা নাই যিটো আজ হিমন্ত সরকারে চলাই আছে আজি মানুষক মানে মৃত্যুর মুখলে ঠেলে দিছে স্মার্ট মিটারের জড়িয়ে স্মার্ট মিটার যদি অতি সালে চেঞ্জ নক তেনেহলে কিন্তু ইয়ার বিরুদ্ধে আমি বিক্ষোভ কার্যসূচী ৰূপায়ণ করি আর একটা কথা কি লাগিলে আমি রাইজ ছাত্রছাত্রী সকলে রাজপথ লাম আর আমার যদি আছে চরকারের বিরুদ্ধে আমি এম কিন্তু স্পষ্টভাবে বিদ্যুৎ বিভাগক আমি সকিয়ে দিছোঁ ছাব্বিছৰ নিৰ্বাচনক লৈ নলবাৰী অগপৰ তৎপৰতা নলবাৰীত সাংগঠনিক তৎপৰতা বৃদ্ধিৰ কুচকাৱাজ সমষ্টিৰ কেইবাগৰাকীও স্থানত কেইবাটাও স্থানত অগপৰ সাংগঠনিক সভা অনুষ্ঠিত হৈছে একেটা দিনতে পাঁচটাতকৈও অধিক স্থানত সাংগঠনিক সভা সাংগঠনিক সভাত অংশ লৈছে সাংসদ শনিভূষণ চৌধুৰীয়ে নলবাৰীত অগপৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে ছাব্বিছৰ নিৰ্বাচনক লৈ নলবাৰীৰ অগপৰ তৎপৰতা নলবাৰীত সাংগঠনিক তৎপৰতা বৃদ্ধিৰ কুচকাছ ইতিমধ্যে আৰম্ভ হৈছে সমষ্টিটোৰ কেইবাটাও স্থানত অগপৰ সাংগঠনিক সভা অনুষ্ঠিত হৈছে একেটা দিনতে পাঁচটাতকৈ অধিক স্থানত সাংগঠনিক সভা অনুষ্ঠিত কৰা হৈছে সাংগঠনিক সভাত অংশ লৈছে সাংসদ শনিভূষণ চৌধুৰীও আজি পহিলা ভাদ ভক্তিৰসত বিলীন হৈছে সমগ্ৰ ৰাজ্য ৰাজ্যৰ সত্ৰ নামঘৰসমূহত আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ আঠখেলীয়া বৰনামঘৰত আজিৰ পৰা আৰম্ভ হৈছে মাহ যোৱা চাৰি প্ৰসংগীয়া নাম সত্ৰ নকৰি মাজুলীতো আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ মাজুলীৰ প্ৰায় তিনি শতাধিক নামঘৰ আৰু প্ৰতিখন সত্ৰতে আৰম্ভ হৈছে নাম প্ৰসংগ মাজুলীৰ ঐতিহাসিক উত্তৰ কমলাবাৰী সত্ৰ ভোপুৰ সত্ৰ দক্ষিণপাট সত্ৰকে ধৰি বিভিন্ন সত্ৰত আৰম্ভ হৈছে নাম প্ৰসংগ হোৱা পুৱাৰ ভাগৰ পৰা নাম প্ৰসংগ আৰম্ভ হৈছে সত্ৰ অনুষ্ঠানসমূহৰ লগতে নামঘৰসমূহতো পৱিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ আৰু সত্ৰ কৰ্তৃপক্ষ আনহাতে সত্ৰ নগৰী বৰপেটা আৰু নগাঁৱৰ বৰ নামঘৰসমূহতো আৰম্ভ হৈছে মাহজোৰা চাৰি প্ৰসংগীয় নাম ভাদ মাহৰ পহিলা দিন উপলক্ষে হৰি নামৰ ধ্বনিৰে গুঞ্জৰিত হ'ল কলিয়াবৰ ঐতিহ্যমণ্ডিত ভঁৰালী নামঘৰ পুৱাৰে পৰা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটিছে ভঁৰালী নামঘৰত ভঁৰালী নামঘৰত চাকি বন্তি শৰাই আগবঢ়ালে মনোম্জা পূৰ্ণ হয় বুলি অতীজৰে পৰা আছে লোকবিশ্বাস আগবঢ়াইছোঁ এই সন্দৰ্ভত দীপাংগ দিবাংগৰ দাসৰ এক বিশেষ প্ৰতিবেদন ভাদ মাহ আজিৰ পৰা আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ ঐতিহ্য মণ্ডিত ভৰালী নামঘৰত আৰু হৰি নামৰে মুখৰিত হৈছে এতিয়া ভঁৰালী নামঘৰ আৰু বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে এতিয়া ভঁৰালী নামঘৰ আৰু পৰিৱেশ দেখুৱাম এই মুহূৰ্তত ভৰালী নামঘৰত নাম প্ৰসংগ চলি আছে আজি যিহেতু পহিলিহেতু পহিলা ভাদ আৰু এই পহিলা ভাদতেই দেখা গৈছে বিভিন্ন ঠাই ভক্ত সমাগম হৈছে এই ঐতিহ্য মণ্ডিত ভৰালী নামঘৰত আৰু বিভিন্ন ঠাইৰ প্ৰায় ভক্ত দৰ্শনাৰ্থী আহিছে হৰি নামৰে মুখৰিত হৈছে ভৰালী নামঘৰ যিহেতু পবিত্ৰ ভাদমাহ আৰু আজিৰ পৰা সমগ্ৰ ৰাজ্যৰ নামঘৰ সত্ৰসমূহে নাম প্ৰসংগ প্ৰসংগৰে মুখৰিত হৈ পৰিব আজি পঢ়িব পবিত্ৰ ভাদ মাহক এনেদৰে নাম হৰি নাম কীৰ্তনৰে মুখৰিত হৈছে আৰু আমি ভৰালী নামঘৰৰ পৰিৱেশ দেখুৱাইছোঁ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ আৰু যিহেতু আজিৰে পৰা ইয়াত বিভিন্ন ঠাইত বিভিন্ন ঠাই ভক্ত দৰ্শনাৰ্থী ইয়ালৈ আহিছে ভগৱানৰ শ্ৰীচৰণত সেৱা আগবঢ়াবলৈ আৰু তেওঁলোকৰ মনোবাঞ্ছা পূৰণ কৰাৰ অৰ্থে ইয়ালৈ আহিছে যিহেতু এক লোক বিশ্বাস আছে ভঁৰালী নামঘৰলৈ অহা ভক্তসকলৰ এটা লোকবিশ্বাস আছে ইয়াত সেৱা বা ৰূপ বন্তি আগবঢ়ালে মনোবাঞ্ছা পূৰ্ণ হয় আৰু দেখুৱাইছোঁ এই মন্দিৰৰ ঐতিহ্য এটা এটা তুলসী সূতা এই তুলসী সূতাৰ এক ঐতিহ্য আছে ভৰালী নদীয়ে স্নান কৰা তুলসী সূতা আজিও সেই তুলসী সূতাটো এনেদৰে তেনেদৰে সযতনে ৰখা হৈছে আৰু যিহেতু নামঘৰ পৰিচালনা সমিতিৰ এজন লোক আছে আমি পোনে পোনে তেওঁৰ পৰা কিছু মন্তব্য ল'ম যিহেতু আজি পবিত্ৰ ভাদ ভাদ মাহ আৰম্ভ হৈছে বিভিন্ন ঠাইত ভক্ত হৈছে আজি আমাৰ নাম ভয় নামঘৰ ঐতিহ্যপূৰ্ণ ভয়ী নামঘৰত আজি নাম প্ৰসংগ আৰম্ভ হৈছে আজিৰ পৰাই আমাৰ যদি আমাৰ নাম প্ৰসংগ হয় ইয়াত বিভিন্ন প্ৰান্তৰ ভক্তসকলে ইয়াতে শৰাই খৰি তাত তেল বন্তি ধূপ ধুনীয়া আদি কৰি মনৰ এইবিলাকৰ ক্ষেত্ৰত সমস্যা সি কাঁতৰ কৰি সনাগত হয় আৰু তেওঁ এখন যি যি মনস্থ দেখুৱাই ধৰিছে সেই সেই মনস্তখিনি পূৰ্ণ হৈ দিনাই বৈকুণ্ঠত প্ৰভুৰ বন্তিবলৈ আহিবৰ কাৰণে প্ৰভুৰ আমি আশ্বাস দিছোঁ আৰু সেয়েহে প্ৰভু আপোনাৰ কৰ্মভাগ কৰিবলৈকে আমি আগবাঢ়ি আহিছোঁ গতিকে ইয়ালৈ বিভিন্ন প্ৰান্তৰ ভক্ত ভক্তসকলে যেনে কোনো আপদৰ ভাগি নোহোৱাকৈ আপদ কোনো বিপদৰ নোহোৱাকৈ আগন্তুক গছৰো সকলোৱে পৰমায় সভা কৰি প্ৰভুৰ যশস্বভাই শিৰসীসকলৰ সবাৰ মনৰ কামনা পূৰ্ণ কৰি বৈকুণ্ঠৰ দিনাই প্ৰভুৰ বন্তি বৈকুণ্ঠক শক্তি দিয়ক সবাক সেই ৰূপ দাস লৈ আমি তেখেতৰ ওচৰত আশ্ৰয় বিচাৰি তেখেতৰ ওচৰতে সৰণাগত হৈ তেখেতৰ কৰ্মভাগ কৰা হৈছে আজিৰ পৰা আজিৰ পৰা নাম প্ৰসংগ উদ্ধ কৰিবৰ কাৰণে ৰাজভোগতে আহি একত্ৰিত হৈছে আৰু নাম প্ৰসংগ বৰ্তমান চলি আছে গতিকে আমাৰ এই তেখেতৰ ওচৰত এই আমাৰ প্ৰাৰ্থনা হেৰি কৰিছে স্মাৰ্ট মিটাৰৰ বিসংগতিক লৈ কৰিমগঞ্জত কংগ্ৰেছৰ ব্যাপক প্ৰতিবাদ কৰিমগঞ্জৰ ইন্দিৰা ভৱনৰ সন্মুখত শক্তি মন্ত্ৰী নন্দিতা গাৰ্লোচাৰ পুতলিকা দাহ কৰে প্ৰতিবাদকাৰীসকলে এ পি টি চি এল মুৰ্দাবাদ শক্তিমন্ত্ৰী মুৰ্দাবাদ বিজেপি চৰকাৰ হাই হাই আদি ধনীৰে প্ৰতিবাদকাৰীসকলে উত্তাল কৰি তোলে পৰিৱেশ স্মার্ট মিটার মিটারের একজন ভুক্তভোগী আগে আমি দুই টাকা বিল দিতাম এখন আট থেকে দশ টাকা দিতে লাগে দেখুন যারা গরিব মানুষ এমন আছে লাইটের বিল তারা পরিবার চালাই তো লাইটের বিল দিতে লাগে লাইট চালা চলতে লাগবে আগামী দিনে তো এই কারণে আজকে যুব কংগ্রেসের সমস্ত কর্মীরা কংগ্রেসের সহকর্মীরা এটা প্রতিবাদে নামছে এবং সমগ্র আসাম জুড়ে এটা প্রতিবাদ দিব বিশেষ করে আজকে আমরা এটা প্রত্যেকে এটা প্রতিবাদ করলাম আগামী দিনে যদি আজকের দিনে আজকের দিনে যদি আমাদের এই আন্দোলনের দাবি না মানা হয় তে আমরা বৃহত্তর আন্দোলন নেব আজি পবিত্ৰ ভাদ মাহৰ পহিলা দিন প্ৰথম দিনটোতে হৰি নামৰ ধ্বনিৰে উখল মাখল হৈ পৰিছে এইটো ৰাজ্যৰ সত্ৰ নামঘৰ বিভিন্ন সত্ৰৰ লগতে ঐতিহাসিক আঠখেলীয়া ঢেকীয়াখোৱা নামঘৰ বটদ্ৰৱাৰ জন্মস্থানতো নাম প্ৰসংগৰ আয়োজন কৰা হৈছে কোনো কোনো ঠাইত এমাহজোৰা কাৰ্যসূচীৰে ৰূপায়ণ কৰা হৈছে নাম প্ৰসংগ আৰম্ভ হ'ল পবিত্ৰ ভাদ মাহ ভাদ মাহ মানেই এক অনন্য আধ্যাত্মিক শক্তি শৰত ঋতুৰ অন্তৰ্গত এই ভাদ মাহৰ নাম উৎপত্তি হৈছে পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰৰ পৰা হৰিনামৰ অমল ধ্বনিৰে মুখৰিত ৰাজ্যৰ আকাশ বঁটা অসমীয়া জাতীয় জীৱনৰ অতিকে পবিত্ৰ ভাদমাহ উপলক্ষে ৰাজ্যৰ প্ৰতিটো নামঘৰ হৰিনামৰ অমল ধ্বনিৰে মুখৰিত হৈ থাকিব আজি পহিলা ভাদ উপলক্ষে পুৱাৰে পৰা হৰিনামৰ ধলিৰে মুখৰিত হৈ পৰিল তিতাবৰৰ আঠখেলীয়া নামঘৰ এই পবিত্ৰ ভাদ মাহৰ পহিলা দিনটোৰ পৰাই শেষৰ দিনলৈ এমাহ জৰি ভকত বৈষ্ণৱ আই মাতৃসকলে হৰিনাম কীৰ্তনেৰে মুখৰিত কৰি তুলিব ৰাজ্যৰ আকাশ বঁটা আমাৰ পবিত্ৰ ভাদ মাহৰ আজি পহিলা এক ভাদ ৰাতিপুৱা প্ৰায় চাৰি বজাৰ পৰা অগণন ভক্তৰ ইয়াত সমাগম ঘটিছে বিভিন্ন দিশত আমি বহুখিনি শাখা সমিতি গঠন করে কামখিনি নিয়ারিক চলার প্রচেষ্টা হাতত রাখি যাতে কোনো কাৰণতে সের কি প্রসাদর বিমুখ হব নয় এইখানে আমার উদ্দেশ্য লক্ষ্য যুহর ঐতিহাসিক ঢেকিয়া বরনাম ঘর আরম্ভ হল মাহজোরা পালদাম পাই খোল তাল ডবা শঙ্খর ধ্বনি মুখরিত হল ঢেকিয়া বরনাম ঘর হৰিনামৰ ৰসেৰে মুখৰিত হৈছে চৌপাশ পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু নামঘৰ কৰ্তৃপক্ষ মহাপুৰুষ শ্ৰীজী মাধৱদেৱ স্বামী ঢেঁকীয়া বৰনামঘৰৰ ঊলৰ দৰে এইবাৰো চাৰি বসিঙা পালনাম এই পালনাম মাগি আজি সোতৰ আগষ্টৰ চাৰে আঠ বজাৰ পৰা আৰম্ভ হ'ল আৰু সোতৰ ছেপ্টেম্বৰলৈকে এই পালনাম চলিব আৰু ৰাতি এখন মহাভুষা ভাও নাই এই পালনামৰ কাৰ্যসূচী পালন কৰিছে সেই পালনামত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজে অংশগ্ৰহণ কৰে আজিকালি আমাৰ ইয়াত বিদেশী পৰ্যটকেও এই পালনামত অংশগ্ৰহণ কৰে সেয়েহে আমি বিদেশী পৰ্যটকসকলৰ কাৰণেও আমি ইয়াত সুবিধা ৰাখিছোঁ এটি জিৰণি কথা ৰাখিছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ নামঘৰলৈ আগমন ঘটিছে তীৰ্থযাত্ৰী ভকত বৈষ্ণৱৰ সত্ৰপীঠ মাজুলীৰ সত্ৰসমূহৰ লগতে তিনিশৰো অধিক নামঘৰত পুৱাৰে পৰা আৰম্ভ হৈছে মাহজোৰা কাৰ্যসূচী কৃষি কৰ্মৰ পৰা আহৰি পাই কৃষক ৰাইজো এতিয়া হৰিনাম কীৰ্তনত মগন হৈ পৰিছে ভাদ মাহটো এটা পবিত্ৰ মাহ মহাপুৰুষ গুৰুজনাৰ শংকৰ মাধৱ গুৰু দুজনাৰ জন্ম তিথি লগতে মানে ভগৱান কৃষ্ণ কৃষ্ণদেৱৰ জন্ম জন্ম মাহ গতি মাহটোক সকলো মাজুলী বুলি হয় সমগ্ৰ ভাৰতবৰ্ষতে অতি উলহ মালেৰে পালন কৰা হয় আৰু আমাৰ সৰু কৰ্ম সত্ৰৰ বৈষ্ণৱ আইসকলেও দিনজোৰা কাৰ্যসূচীৰে প্ৰতিদিনে গোটেই মাহটো আমি দিনজোৰা কাৰ্যসূচী অনুষ্ঠান আৰম্ভ কৰিম পহিলা ভাদ উপলক্ষে ভকত বৈষ্ণৱৰ উপস্থিতিত ৰাজ্যত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে Bureau Report, News 18, Home. notice. গুৱাহাটীত বিজেপি নেতা ৰহস্যজনক মৃত্যু ৰে'ল লাইনৰ সমীপত উদ্ধাৰ হৈছে অশোক বৰ্মনৰ মৃতদেহ বিজেপিৰ গীতা মন্দিৰ মণ্ডল যুৱ মৰ্চাৰ কাৰ্যালয়ৰ সম্পাদক আছিল অশোক মৃত যুৱকজনৰ ঘৰ নুনমাটিৰ দুই নং বাপুজী নগৰত ছেক্টৰ থ্ৰী ৰে'ল লাইনৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ আৰু তাৰপিছতে চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলটোত অশোকক হত্যা কৰি ৰে'ল লাইনত পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে মৃতদেহত স্পষ্ট আছিল আঘাতৰ চীন ৰে'ল লাইনৰ কাষতেই উদ্ধাৰ হৈছে যুৱকজনৰ বাইকখনো অশোকক হত্যা কৰি ৰে'ল লাইনত পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে বিজেপি নেতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু কোনোবাই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে কাৰণ শৰীৰত দেখা পোৱা গৈছে আঘাতৰ চিন ৰেল লাইনৰ সমীপত উদ্ধাৰ কৰা হৈছে মৃতদেহটো আৰু কাষতে আছিল বাইকখনো নুনমাটিৰ দুই নং বাপুজী নগৰত ঘৰ বুলি জানিব পৰা গৈছে ছেক্টৰ তিনিৰ ৰেল লাইনৰ সমীপত উদ্ধাৰ হৈছে অশোকৰ মৃতদেহ অশোকক হত্যা কৰি ৰে'ল লাইনতে পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে মৃতদেহত স্পষ্ট আছিল আঘাতৰ চিন ৰে'ল লাইনৰ কাষতে উদ্ধার করা হইছে যুবকজনৰ বাইকখনো ৰাতিপুৱা কালি সহায় তমন পৰি ৰলে গলে অলে গৈছে জিমত যাম জাং বুলিলে জিমত জাং বুলিলে ডাঙৰটো গাড়ী চলাই উবিৰ গাড়ীখন চলাই ইয়াৰ ৰাতি 12 টা লৈ নাহা না আমি সোনি নাহে আজি আইব মোবাইল দুটা নাই মোবাইল লতা দুটা নিছি তাৰ ছত ৰাতিপুৱা আৰু ফোন কৰিছে বুলে আমাৰ এই হালপতিৰ হিৰাগ লগি মোবাইল ল যে অমুক বৈৰা ল'ৰাটো ট্ৰেইনে খুন্দৈছে সেইখিনিয়ে কথা আৰু বেলেগ নাই চম্পক বৰ্মন অশোক বৰ্মন এইটো কাম একো নাই আপোনাৰ ক'ত বালা পেলালা আপ্নি কিবা এটা দিলাক আপুনি চাই থাকলা মানুহগেদি সদেশীয়ে দিলাক বা বালাগেৰি ইয়াতে পেলাব লাগিব কিমানমান বয়স আছিল ওঠৰ বছৰমান হৈছিলে পি বোলে কৰ্মী আছিলে বিজেপিতো লাগি থাকে শিৱসাগৰ বোমা সংস্থাপন সন্দৰ্ভত চাৰি যুৱক আটক কৰা হৈছে মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা আৰু ৰাজীৱ কলিতাক আটক কৰিছে মিণ্টু চেতিয়াক ডিমৰ পৰা চৰাইদেউৰ সমীৰ আহমেদ আৰু বিদ্যুৎ বৰুৱাক আটক কৰা হৈছে চৰাইদেউৰ পৰা আৰু ডিব্ৰুগড়ৰ পৰা আটক হৈছে ৰাজীৱ কলিতা পোন্ধৰ আগষ্টত শিৱসাগৰত উদ্ধাৰ হৈছিল দুটা সন্দেহজনক আই টি দ্বিতীয় কাৰ্যালয় বি জি ৰোডৰ সমীপত উদ্ধাৰ হৈছিল আই টি সদৃশ সামগ্ৰী এছ আই টি গঠন কৰি আৰক্ষীৰ ক্ষীপ্ৰত তদন্ত আলফা স্বাধীনৰ বোমা সংস্থাপন সন্দৰ্ভত তদন্তৰ বাবে শিৱসাগৰৰ পিছত ডিব্ৰুগড়ত উপস্থিত হৈছে অসম আৰক্ষী বিশেষ শাখাৰ সঞ্চালক প্ৰধান হৰমিত সিং আৰু আই জি পি পাৰ্থ সাৰথী মহন্ত ডিব্ৰুগড়ৰ দৌলত সিং নিগী গেষ্ট হাউচৰ সভাকক্ষত ডিব্ৰুগড়ৰ তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ লগত বৈঠক হয় হৰমিত সিং আৰু পাৰ্থ সাৰথী মহন্তৰ আইন শৃংখলা পৰিস্থিতিৰ লগতে অন্যান্য গুৰুত্বপূৰ্ণ বিষয়সমূহৰ ওপৰতো বৈঠকত আলোচনা কৰা হয় বৈঠকত উপস্থিত অসম আৰক্ষী উত্তৰ পূব অসম মণ্ডলৰ মহাপৰিদৰ্শক সত্যৰাজ হাজৰিকা ইতিমধ্যে বোমা উদ্ধাৰ ঘটনা সন্দৰ্ভত গুৱাহাটীৰ চাৰিখনকৈ আৰক্ষী থানাত ৰুজু কৰা হৈছে বিভাগীয় গোচৰ গুৱাহাটী পল্টন বজাৰ থানাত ৰুজু হৈছে গোচৰ পাণবজাৰ দিছপুৰ থানাৰ লগতে সাতগাঁও থানাতো গোচৰ ৰুজু কৰা হৈছে বি এন এছ ই এছ এ আৰু ইউ এ পি এৰ অধীনত গোচৰ ৰুজু কৰা হৈছে আনহাতে বোমা উদ্ধাৰ হোৱা জিলাই জিলাই আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ বোমা উদ্ধাৰ হোৱা জিলাসমূহৰ আৰক্ষী আৰু আৰক্ষী অধীক্ষক আৰু ডি জি পি কাৰ্যালয়ত দিব তদন্তৰ ৰিপৰ্ট বোমাৰ নিচিনা বস্তু বমলাইট ডিভাইচ পোৱা হৈছে আৰু য'ত য'ত কোৱা হৈছে তাত এছ আই টি ফৰ্ম কৰা হৈছে এছ আই টিবিলাকত এছ পি নিজৰ নিজৰ ডিষ্ট্ৰিক্টত ছুপাৰভাইজ কৰি আছে গুৱাহাটীত হ'লেতো ডি চি পি আৰু চি পি কৰি আছে গেজেটেড অফিচাৰ আৰু ডি এছ পি ৰেংক ইনভেষ্টিগেটিং অফিচাৰ আছে প্ৰথমটো হ'ল এই ইনভেষ্টিগেশ্যনৰ অলপ কথা পতা হ'ল নাম্বাৰ টু হোৱাট ইজ দ্য ৱে ফৰৱাৰ্ড বিকজ আমাৰ বেচিক

চামগুৰি কদমগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগী বাইকৰ খুন্দাত জান্নাতুল আনচাৰী নামৰ ছয় বছৰীয়া শিশুৰ মৃত্যু হৈছে দুৰ্ঘটনাৰ পিছতে ৰাইজে বাইক চালকজনক কৰায় কৰি গতালে আৰক্ষীক দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে যাদুনগৰী মায়ঙত উখল মাখল পৰিৱেশ মায়ঙত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে যাদুৰ উৎসৱ ইন্দ্ৰজাল ইন্দ্ৰজাল উৎসৱৰ লগত সংগতি ৰাখি উলিওৱা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত উৎভাসিত অসমৰ বিভিন্ন জাতি জনগোষ্ঠী কলা কৃষ্টি আৰু সংস্কৃতি মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত আৰু স্থানীয় লোকৰ সহযোগত অনুষ্ঠিত যাদুৰ উৎসৱ ইন্দ্ৰজালত আয়োজন কৰা হয় বিদ্যাৰ যাদুবিদ্যাৰ এক প্ৰদৰ্শনী য'ত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এশ এগৰাকী প্ৰদৰ্শন এগৰাকী লোকে প্ৰদৰ্শন কৰে সংসভ্ৰ আৰু যাদুবিদ্যা আগবঢ়াইছোঁ এই সন্দৰ্ভত অজয় পলৰ বিশেষ প্ৰতিবেদন এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া পাত্ৰৰ পৰা হয় নিশ্চয়কৈ তন্ত্ৰমন্ত্ৰ আৰু যাদুৰ দেশ হিচাপে খ্যাত মায়ং আৰু মায়ঙত এইবেলি প্ৰথমবাৰৰ বাবে যিহেতু যাদুৰ উৎসৱ ইন্দ্ৰজাল আয়োজন কৰা হৈছে আৰু ইন্দ্ৰজাল যি যাদুৰ যি উৎসৱ সেই উৎসৱত আমি এই মুহূৰ্তত উপস্থিত আছোঁ আৰু এই মুহূৰ্তত দেখা গৈছে যি মায়ঙৰ যি মায়ং আঞ্চলিক মহাবিদ্যালয় সেই আঞ্চলিক মহাবিদ্যালয়ত আহি উপস্থিত হৈছে তন্ত্ৰ মন্ত্ৰৰ সাধক বা যাদুবিদ্যাৰ যিসকল সাধক তেওঁলোক আহি উপস্থিত হৈছে আৰু এনেধৰণে তেওঁলোকৰ যি যাদুবিদ্যা তেওঁলোকে যাদুবিদ্যা ইয়াত প্ৰদৰ্শন তান্ত্ৰিক আমি ক'ব বিচাৰিছোঁ যে মই মোৰ ঘৰ মায়াঙতে হয় আৰু মোৰ নাম হ'ল সুলভ ডেকা মই প্ৰয়াস কৰিছোঁ মায়ঙৰ যিটো যাদু বুলি কোৱাৰ ভয়ানক যিটো শব্দ বা যিটো এটা বাহিৰৰ পৰা মানুহ আহে সেইটো এতিয়াও বৰ্তি আছে আৰু মই এইটো মেছেজ দিব বিচাৰিছোঁ এই যুগেৰে আমাৰ উঠি অহা প্ৰজন্ম যিটো এই প্ৰজন্মটোৱে আমাৰ আগত পাৰ হৈ যোৱা প্ৰজন্মৰ পৰা এই বস্তুখিনি সংৰক্ষণ কৰি শিকি ল'ব লাগে মই এই বিদ্যাটোত একচুৱেলি মই আজি তিনি চাৰি বছৰ অধ্যয়নত থিয় আৰু মই মানুহক বিভিন্ন চিকিৎসাৰ চিকিৎসা বুলি নহয় তন্ত্ৰ মন্ত্ৰৰ দ্বাৰাই মানুহক উপকাৰ কৰিবৰ কাৰণে সক্ষমো হৈছোঁ আৰু মোৰ ইয়াতে নহয় মোৰ বাহিৰৰ এন জি অ' ফালৰ পৰাই হওক বাহিৰৰ ইলেচিয়ান বিছ তাৰিখ একৈছ তাৰিখে এজন হাৰিয়া মানা হাৰিয়ানাৰ পৰা আহিব মানুহ আৰু উৰিষ্যাৰ এজন তাৰপাছত জাৰ্মান জাৰ্মানৰ পৰাও আহিছিলে মাইকেল জেকচন বুলি কয় এজন তেওঁলোককো মই উপকৃত হৈছে মই নহয় ভগৱানে কৰিছে গতিকে যিটো প্ৰয়াস এই প্ৰয়াসটো মই মানে ধৰিবৰ কাৰণে বহুত চেষ্টা কৰিছোঁ আৰু মোৰ দেউতাৰ দেউতাহঁত মানে তন্ত্ৰ মন্ত্ৰত বৰ বৰ একজন এক্সপাৰ্ট আছিলে গতিকে বা তন্ত্ৰ মন্ত্ৰৰ জৰিয়তে কি কি কৰিব পাৰিব একচুৱেলি এই বস্তুটো বহুত মানে ভয়ানক বস্তু একফালে চাওক তন্ত আৰু মন্ত্ৰ তন্ত বস্তুটো মানে সম্পূৰ্ণ বেলেগ আৰু মন্ত্ৰটো সম্পূৰ্ণ বেলেগ আৰু যিটো আমি মেজিক বুলি কওঁ সাধাৰণতে যিটো ভেলকি বাজি সেই ভেলকী বাজিটো এটা বেলেগ বস্তু কিন্তু আমাৰ ইয়াতে যিটো বস্তু আছে এই বস্তুটো হৈছে এক কথাটো হৈছে সাৰ মানে ইয়াত পলস নাই মানে যিটো ভেলকী বাজি তাক এটা পলসৰ তুলনাত মই তুলনা কৰিছোঁ সেইটো মানে কি প্ৰেক্টিকেলি আপুনি শিকিলেও বা মই শিকিলেও দেখুৱাব পাৰিম কিন্তু এই মন্ত্ৰ বস্তুটো এটা সাধনাৰ বস্তু মই বহুত কষ্ট কৰিব লগা হৈছে আৰু এই বয়সত বহুত কিছুমান নিয়ম নীতিত চলিব লগা হৈছে দেখুৱাইছে এনেধৰণে আচলতে যি তন্ত্ৰ মন্ত্ৰ বা যাদুবিদ্যা আচলতে সেই যাদুবিদ্যা প্ৰদৰ্শন কৰিবলৈ এনেধৰণে একত্ৰিত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এইসকল তান্ত্ৰিক বা যাদুবিদ্যা যিসকলে কৰে তেওঁলোক আহিছে আন এগৰাকী ব্যক্তি আছে আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম আপুনি ক'ৰ পৰা আহিছে আৰু কি প্ৰদৰ্শন কৰক মোৰ গাঁও হৈছে দেওশাল মোৰ নাম শ্ৰী মহেশ্বৰ পাটল মোৰ মানে আজি ইয়াত বিশেষ আজি এই সমাগমত আহিবলগীয়া হ'ল ইয়াতে সকলো আমাৰ বেজ অবিৰাজ বা যাদুঘৰ সকলোৱে বহি আছে আৰু আজি এই সমাগমত আমাৰ কিবা জনগোষ্ঠীৰ ফালৰ পৰা মোৰ আজি এই শিলটো হ'ল সেইটোতো কোনো যাদু নহয় এইটোতো হ'ল মানে আমাৰ তেখেতে আমাৰ প্ৰভু মহাদেৱে যিটো দিয়া আমাৰ প্ৰত্য মানে প্ৰত্যেক জাতিগতৰ কাৰণে কিছুমান নিয়মবিলাক মানে তেখেতলোকে আমাক বৰদান দিছিলে সেই বিদ্যাবিলাক আমি জীয়াই